22 জানুৱাৰীৰ পাছত দেশ ৰামময় নহয় হ'ব কেৱল মোদীময় কাৰণ ৰামলালৰ অভিষেকৰ পাছতে বিজেপিয়ে প্ৰস্তুত কৰিছে মেগা প্লেন ভাৰত কপাই মোদীৰ 140 খন গণসমাৱেশ এটা মোদীক ভেটা দিব পাৰিবনে ৰাহুলে ৰামৰ আশীষ লৈ প্ৰধানমন্ত্ৰী নামিব ৰণত সমগ্ৰ দেশত 140 খন গণসমাৱেশত ভাগ ল'ব মোদীয়ে নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস বিজেপিৰ ভিতৰচোৱাত এটা ভয়ত ত্ৰস্তমান নেতা মন্ত্ৰী 22 জানুৱাৰীৰ পাছত জিৰণি ল'বলৈ বুলি কোনো সুৰুঙাই ৰখা নাই মোদীয়ে কি হিমন্ত বিশ্ব শৰ্মা কি যোগী আদিত্যনাথ কালৈকো বাট নাৰাখে মোদীয়ে নিদিয়ে কোনো বাট বিসম্বাদক স্থান ৰামময় হৈ থকা দেশক হঠাৎ মোদীময় কৰি তুলিব স্বয়ং মোদী কোন ক'ত কেতিয়া অফৰে নাই কোনো ঠান ঠিক এতিয়া পাৰিবনে ৰাহুল গান্ধীয়ে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মা অথবা যোগী আদিত্যনাথেই ৰৈ গৈছে তেনে পৰিপ্ৰেক্ষিতত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাই মোদীক ৰুধিব পাৰিবনে নোৱাৰে সেয়া যথাসময়ত হ'ব লক্ষণীয় আচলতে অযোধ্যাৰ ৰাম মন্দিৰত ৰামলালাৰ অভিষেকৰ পাছত এটা খবৰ ওলাইছে যে জিৰণি নলয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰৱৰ্তী লোকসভা নিৰ্বাচনত প্ৰতিটো বুথতে 51% ভোট লাভ কৰাটো এতিয়া দলটোৰ মূল লক্ষ্য অভিষেক অনুষ্ঠান অন্তত বিজেপিৰ পৰিকল্পনা অনুসৰি লোকসভা নিৰ্বাচনৰ বাবে প্ৰচাৰ আৰম্ভ কৰিব প্ৰধানমন্ত্ৰী মোদী তেওঁৰ ৰেলী আৰু ৰোড শ্ব দেশৰ প্ৰায় 140টা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব অকল ইমানেই নহয় সংসদীয় সমষ্টিৰ ভাৰপ্ৰাপ্ত দলীয় কাৰ্যকৰ্তা আৰু তৃণমূল পৰ্যায়ৰ কৰ্মীৰ সৈতেও যোগাযোগ কৰিব মোদীয়ে ইয়াৰ উপৰিও 4 ফেব্ৰুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীৰ ভিতৰত বিজেপিয়ে গাঁও চলো শীৰ্ষক এক প্ৰচাৰ অভিযান চলাব আৰু এই প্ৰচাৰ অভিযানৰ অধীনত 7 লাখ গাঁৱৰ বুথ পৰ্যায়ত বিজেপিৰ কৰ্মীসকলে নৰেন্দ্ৰ মোদী চৰকাৰৰ কাম কাজ আৰু আঁচনিৰ বিষয়ে ৰাইজক অৱগত কৰাব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং গৃহমন্ত্ৰী অমিত শ্বাহ আৰু সংগঠন মন্ত্ৰী বি এল সন্তোষৰ নেতৃত্বত এটা বৃহৎ দলে সমগ্ৰ প্ৰচাৰ অভিযান নিৰীক্ষণ কৰিব ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰধানমন্ত্ৰী মোদীৰ সমাৱেশৰ জৰিয়তে দেশৰ 543খন লোকসভা আসন সামৰি লোৱাৰ পৰিকল্পনা কৰিছে ইয়াৰ বাবে 7-8টাকৈ লোকসভা আসনৰ একোটা গোট সৃষ্টি কৰিছে নিৰ্দিষ্ট স্থানৰ স্থানীয় নেতাক সেই সমষ্টি গোটৰ দায়িত্বত ৰখা হৈছে যিসকলে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে দিল্লীৰ বাহিৰে উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ ৰাজস্থানৰ দৰে ৰাজ্যত ইতিমধ্যে এনে ক্লাষ্টাৰ বা গোট গঠন হৈছে দলৰ বিভিন্ন কৰ্মকৰ্তাসকলৰ প্ৰতিক্ৰিয়া আৰু জনসাধাৰণৰ আৱেগ অনুসৰি প্ৰধানমন্ত্ৰী মোদীৰ কাৰ্যসূচীৰ স্থান নিৰ্ধাৰণ কৰিব ভাৰপ্ৰাপ্ত বিষয়াই প্ৰধানমন্ত্ৰীৰ ৰাজহুৱা সভা আৰু ৰেলীত বিজেপিৰ প্ৰাৰ্থীকো কৰা হ'ব অন্তৰ্ভুক্ত কাৰ্যসূচীৰ পূৰ্বে বিজেপিয়ে এই লোকসভা সমষ্টিসমূহৰ যুৱক যুৱতীসকলৰ সৈতে জড়িত কৰিবলৈ অৰ্থাৎ যুৱক যুৱতীসকলক জড়িত কৰাবলৈ ক্ৰিয়া কাৰ্যসূচীৰো আয়োজন কৰিব ইয়াৰ জৰিয়তে দলটোৱে সেই আসনৰ সাংসদজনৰ জনপ্ৰিয়তাও মূল্যায়ন কৰিব বিজেপিৰ প্ৰৱাসী কৰ্মকৰ্তাসকলকো দেশৰ বিভিন্ন লোকসভা সমষ্টিলৈ প্ৰেৰণ কৰা হ'ব এই কাৰ্যসূচীৰ অধীনত এটা সংমণ্ডলৰ বিজেপি কৰ্মীসকলে অন্য অঞ্চল এটালৈ যাব প্ৰতিটো গোটৰ এজন সমন্বয় আৰু এজন উপ সমন্বয়ক থাকিব আৰু তাত তেওঁলোকে প্ৰতিটো বুথ অনুসৰি কাৰ্যসূচী আয়োজন কৰিব পাৰে তেওঁলোকৰ লগত দলৰ কৃতিত্বৰ ওপৰত আলোকপাত কৰা ছপা সামগ্ৰীও দিয়া হ'ব আৰু ইয়াৰ অধীনত 7 লাখ গাঁৱৰ কৃষক মহিলা আৰু যুৱক যুৱতীসকলৰ সৈতে দলটোক সংযোগ কৰিব এদল বিজেপি কৰ্মীয়ে এই প্ৰচাৰত সাংসদ বিধায়ক দলৰ বিষয়াসকলেও অংশগ্ৰহণ কৰিব এই অভিযানৰ অধীনত প্ৰায় 10 কোটি লোকক সংযোগ কৰাৰ পৰিকল্পনা কৰিছে মোদী চৰকাৰে এতিয়া এনেদৰে 22 জানুৱাৰীৰ পাছত হঠাৎ ৰামময় নহয় মোদীময় হৈ পৰিব দেশ ৰামলালাৰ অভিষেকৰ পাছতে বিজেপিয়ে হাতত লৈছে এই বিশেষ মেগা প্লেন ভাৰত কপাই মোদীৰ যি 140খন গণসমাৱেশ হ'ব মোদীৰ যি এই অপ্ৰতিৰোধ যাত্ৰা এই যাত্ৰাক ৰাহুলে পৰৱৰ্তী সময়ত কেনেদৰে বাধা দিব বা ভেটা দিব সেয়া যথাসময়ত হ'ব লক্ষণীয় আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল